নমস্কাৰ। হেশটেগ নিউজৰ ষ্টুডিঅ'ত মই শিল্পা দত্তই লৈ আহিছো এক বিশেষ খবৰ। অসমত আকৌ এক সংঘটিত হল এক হত্যাকাণ্ড। এই হত্যাকাণ্ডই জোকাৰি গৈছে সমগ্ৰ অসম। এইবাৰ ঘটনাৰ স্থান হৈছে হাজো। হাজোৰ অভয়পুৰত সংঘটিত হৈছে এই জঘন্য হত্যাকাণ্ড। জানিব পৰা মতে ৰিচু বেকাৰী নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানখনত সংঘটিত হৈছে এই হত্যাকাণ্ড। আৰু ঘটনাটো এনেকুৱা আছিল, এজন বন্ধুৱে আন এজন বন্ধুক কৰিলে হত্যা প্ৰতিষ্ঠানখনৰ ভিতৰত। আৰু দুইজন আছিল সেই ব্যৱসায়িক প্ৰতিষ্ঠানখনত বহু দিনৰ পৰা সহকৰ্মী হিচাপে কাম কৰিছিল। কালক্ৰমত কি সংঘটনা সংঘটিত হ'ল আমি নাজানো, কিন্তু এজন সহকৰ্মীয়ে আন এজন সহকৰ্মীক কৰিলে হত্যাকাণ্ড সেই ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ ভিতৰত। ৰিচু বেকাৰী নামৰ অভয়পুৰৰ সেই ব্যৱসায়িক প্ৰতিষ্ঠানখনতে এজন সহকৰ্মীয়ে আন এজন সহকৰ্মীক লাঠিৰে কোবাই কোবাই কৰিলে হত্যা। প্ৰথমতে এনেকুৱা আছিল, দুজন সহকৰ্মীয়ে কাম কৰি আছিল আৰু এজনে আনজনক খৰিৰে মূৰত আঘাত কৰে আৰু তাৰ পাছতেই সেই সহকৰ্মীজন মাটিত ঢলি পৰে। আৰু ঢলি পৰাৰ লগে লগে তেওঁক জি এম চি এইচত ভৰ্তি কৰোৱা হয়। কিন্তু চিকিৎসকে ইতিমধ্যে মৃত বুলি ঘোষণা কৰে। আৰু যিজন মৃত্যু হল, মানে যিজন হত্যাৰ বলি হল, তেওঁৰ নাম ধনেশ্বৰ ডেকা বুলি জানিব পৰা গৈছে। আৰু তেওঁ সেই ৰিচু বেকাৰী নামৰ ব্যৱসায় প্ৰতিষ্ঠানখনত এজন কাৰিকৰ হিচাপে কাম কৰিছিল। আৰু যিজনে হত্যা কৰিলে, যিজন হত্যাকাৰী বুলি ইতিমধ্যে চিহ্নিত হৈছে, তেওঁৰ নাম হৈছে উপেনকাৰী। এই উপেনকাৰী নামৰ লোকজনে আন এজন সহকৰ্মীক ৰিচু বেকাৰী নামৰ ব্যৱসায় প্ৰতিষ্ঠানখনত কৰিলে হত্যাকাণ্ড। লাঠিৰে মূৰত আঘাত কৰিলে আৰু তাৰ পাছতে তেওঁৰ মৃত্যু হয়। যদিও জি এম চি এইচলৈ নিয়া হয়, চিকিৎসকে তেওঁক মৃত বুলি ঘোষণা কৰে। আচলতে কি কাৰণত দুজন বন্ধুৰ মাজত মনোমালিন্য লাগিল বা কাজিয়া লাগিল, তাৰপিছত হত্যাৰ দৰে এটা ঘটনাৰ সৃষ্টি হল, সেই সম্পৰ্কে আচলতে কোনেও নাজানে। ইতিমধ্যে পৰিয়ালৰ এজন সম্পৰ্কীয় সংবাদ মাধ্যমক জানিবলৈ দিছে, আমি আপোনালোকৰ স্ক্ৰীণত দেখাইছো সেই ঘটনাৰ সন্দৰ্ভত পৰিয়ালৰ এজন সম্পৰ্কীয়ে কিদৰে কৈছে। আৰু আচলতে কথাটো এনেকুৱা আছিল যে তেওঁ যিজন আচলতে তাত কাৰিকৰ হিচাপে কাম কৰিছিল, যিজন ইতিমধ্যে মৃত হল, ধনেশ্বৰ ডেকা, আচলতে বহুদিনৰ পৰা প্ৰায় তিনিমাহৰ পৰা সেই ৰিচু বেকাৰী নামৰ প্ৰতিষ্ঠানখনত কাৰিকৰ হিচাপে কাম কৰিছিল। মাজু দেউতা, মাজু দাৰ ল'ৰা, সি তাৰমানে বিস্কুট ফাটিত সি কাৰিকৰ কাম কৰে। সি মোটামুটি সি আজি পাঁচ ছয় বছৰ পৰা কৰে, কিন্তু ইয়াত বোধহয় এই তিনিমাহমান হ'ল নেকি ইয়াত কাম কৰিব। এই আপোনাৰ এইখিনি কি কয় আপোনাৰ অভয়পুৰ নাকি, তাত বিস্কুট ফাটিত কাম কৰে। হ'লে আপোনাৰ সি দুৰ্গা পূজাত ঘৰত গ'ল। ঘৰত যোৱাত মানে সি দুৰ্গা পূজাত কেইদিনমান থাকিলে ঘৰত, আমাৰ তাত লক্ষী পূজাও হয়, তিনিদিনা লক্ষী পূজা হয়। সি ভাবি আছে লক্ষী পূজাৰ পিছত মই আৰু মানে ইয়াত যাম। হঠাৎ মানে যোৱাকালি আপোনাৰ মালিকে তাক আনাৰ কাৰণে গ'ল। আৰু আনাৰ কাৰণে যোৱাত সি কৈ শুই আছে। সি মালিকে তাক জোৰ কৰি তাৰমানে কৈছে যে নাই, তুমি যাবাই লাগিব মোৰ লগত। মালিকে তাত তাৰমানে আৰু আগত এটা ল'ৰা আছে, কাম কৰা ল'ৰা, তাৰ ঘৰত যাই ভাত পানী খালাম। ভাত পানী খাই ইয়াক মানে গধূলিৰ আগে আগে লৈ গুচি আহিলে। তাত গৈ কিবা গালি গালাজ কৰিছিল নেকি? নাই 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 নাই, কৰা নাই, একো কৰা নাই। তাক মানে ভালকৈয়ে ব্যৱহাৰ কৰিছে যে তুমি বোলা মোৰ লগত বোলা, ভাতিটো বন্ধ হৈ আছে, তুমি যিটো মেইন কাৰিকৰ সেনেকে কওঁ বুলি মই গম পাওঁ। তাৰপিছত যেতিয়া তাক লৈ আহিলে, লৈ অহাৰ পিছত ৰাতি তাৰমানে তেওঁলোকৰ পৰিয়ালটো আৰু ওচৰত লক্ষী পূজা আছে না, লক্ষী পূজাৰ কালি গায়ক আছিল, গায়ক চৰকাৰ নেকিছে, তাতেই তাৰমানে ফোন বাজিল। ফোন বজাত ঘৈণীয়াকে ফোনটো ধৰিলাক। ধৰাৰ পিছত মানে ক'লাক যে তোমাৰ মানে এনেই কোৱা হাজবেণ্ডৰ কালি মানে মাৰামাৰি লাগছিল মোৰ মানে বিস্কুট ফাটিতে, ল'ৰা এটাই মানে মাথাত বেয়াকৈ জখম কৰিছে। তাৰমানে সেই বিস্কুট ফাটিত কাম কৰা ল'ৰা বুলিয়ে কৈছে। গতিকে মই মেডিকেলক লৈ আহি আছোঁ, গতিকে তোমালোকে পাৰিলে ৰাতিপুৱা আহিবা। এই কথাটো মালিকে কৈছে? মালিকে কৈছে। মালিকৰ নয়ন কিবা কি দাসে না কি নাজানো নামটো মই ভালকৈ, কিন্তু নয়ন বুলি জানো মই। মই আজি ফোন কৰোঁতে নয়ন বুলিয়ে কৈছে। তাৰপিছত যেতিয়া মানে এইটো গ'ল পুৱাই, তাৰমানে পৰিবাৰ গুচি গ'ল গুৱাহাটীত। তাৰপিছত সৰু ভাগটো আৰু তাৰমানে মাজু ভাগটোও গুচি গ'ল গুৱাহাটীত। এই হঠাৎ আপোনাৰ এটা বাজাই নাই মানে তাৰ মানে গুৱাহাটীৰ পৰা ফোন কৰিছে যে এনেকুৱা কথা, গতিকে তাক অপাৰেশ্যন কৰিব লাগিব, আপোনালোকৰ ঘৰৰ পৰা মানে কোনোবা যদি আহে গাৰ্জেন গুচি আহক। তাৰপিছত দৌ ভাগ গুচি গ'ল ততাতৈয়াকে। যোৱাৰ পিছততো আমাক মানে ফোন কৰি ক'লে যে নাই নাই মানে মাৰাই গৈছে আৰু এইটো কাৰণে। মাৰা যাওঁ বুলি কোৱাৰ পিছত মই লগে লগে মই ফোনটো ধৰি মই মালিক আছে নেকি সুধিলোঁ। তাৰপিছত মালিক থাকা বুলি ক'লে, মালিকক ফোনটো দিবা ক'লোঁ মই। মালিকে ফোনটো ধৰিলাক, ধৰাৰ পিছত মই ক'লোঁ যে মানুহজন যে মাৰা গ'ল, আপুনি কি ব্যৱস্থা লৈছিল, আপুনি থানা চানা কিবা জনাইছে নেকি? নাই মই জনা নাই, যিহেতু কেছটো হোৱাৰ পিছতে মই লৈ গুচি আহিছোঁ।
আপনি যে কলাক যে লড়া এটা মেছে লড়াটো কি কৈছে আপনি কৈছে নাই লড়াটো তাৰমানে ৰাতি পলাইছে মই এতিয়ালৈকে একো কৰিব পৰা নাই ঠিকনেই ঘটনা মৃতৰ ল'ৰাজনৰ নাম কি আছিল তাত থনেশ্বৰ ডেকা মালিকে মতাৰ পাছতে এজন সহকৰ্মীয়ে এই ধনেশ্বৰ ডেকাক কৰিলে হত্যা গতিকে আৰক্ষীয় সেইটো কাৰণতে বিশু বেকাৰী নামৰ প্ৰতিষ্ঠানখনৰ স্বত্বাধিকাৰী যিজন আমি নয়নজ্যোতি ঠাকুৰীয়া বুলি জানিব পাৰিছো সেই নয়নজ্যোতি ঠাকুৰীয়াক ইতিমধ্যে আৰক্ষীয়ে পুটপোচ অব্যাহত ৰাখিছে আৰু পৰিয়ালৰ লোকেও এফ আই আৰ দাখিল কৰিছে হাজো আৰক্ষীৰ দ্বাৰা তাৰ ভিত্তিতে পুলিচে সম্পূৰ্ণ তদন্ত প্ৰক্ৰিয়া চলাই গৈছে বুলি আমি জানিব পাৰিছো নয়নজ্যোতি ঠাকুৰীয়াই মতাৰ পাছতে যিহেতু হত্যাকাণ্ডটো সংঘটিত হ'ল গতিকে পৰিয়ালৰ লোকে এজন খুৰাকে আৰু আন এজন খুৰাকে দুজন খুৰাকে আচলতে সেই নয়নজ্যোতি ঠাকুৰীয়াৰ ওপৰতে সন্দেহ প্ৰকাশ কৰিছে বুলি আমি ইতিমধ্যে সংবাদ মাধ্যমৰ জৰিয়তে জানিব পাৰিছো আচলতে গুৱাহাটীত বা আমাৰ সমগ্ৰ অসমত বা এতিয়া আপোনালোকে দেখিছে যে এই ঘটনাটো হয়তো হাজোত সংঘটিত হৈছে গতিকে এই ধৰণৰ হত্যাকাণ্ড কিন্তু প্ৰায়ে সংঘটিত হৈ থাকে আপোনালোকৰ হয়তো মনত আছে আজি কিছুদিনৰ আগতে বিজয় দশমীত গুৱাহাটীতে কাহিলিপাৰাৰ এল পি স্কুলৰ ফ্ৰণ্টত এজন লোকে আন এজন লোকক হত্যা কৰিছিল সেইজনো কিন্তু দুজন বন্ধুৱে আছিল ঘটনাটো প্ৰায় একেধৰণৰ সেই ঘটনাটোতো দুজন বন্ধুৰ মাজত কাজিয়া লাগি পেলাই হত্যাৰ দৰে এটা ঘটনা সংঘটিত হৈছিল আৰু ইয়াতো এই ব্যৱসায়িক প্ৰতিষ্ঠানখনতো দুজন সহকৰ্মী অৰ্থাৎ দুজন বন্ধুৰ মাজত মনোমালিন্য হৈ হত্যাৰ দৰে এটা ঘটনা সংঘটিত হ'ল সেই যে ক্ৰমান্বয়ে ইটোৰ পাছত সিটো যে হত্যাকাণ্ড সমগ্ৰ অসমত যাতে অসমত যে সংঘটিত হ'বলৈ ধৰিছে সেয়া আচলতে কোনে মোকাবিলা কৰিব বা এইবোৰে কি ৰূপ পাবগৈ বা পুলিচ প্ৰশাসনে বা সমগ্ৰ ৰাজ্য চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰিব সেই কথা কিন্তু এতিয়া লক্ষণীয় হৈ পৰিব ইতিমধ্যে আমি জানিব পাৰিছো 2023 চনৰ যিহেতু এতিয়া নৱেম্বৰ মাহ আজিৰ পৰা আৰম্ভ হৈছে এই 8 মাহৰ ভিতৰত অসমত প্ৰায় 1400টা মাৰ্ডাৰ কেছ সংঘটিত হৈছে তাৰ ভিতৰত অৱশ্যে ধৰ্ষণ কাণ্ডও আছে কিন্তু এই 1400টা কেছ ইতিমধ্যে ৰাজ্য চৰকাৰৰ পৰা আমি জানিব বিচাৰোঁ যে তেওঁলোকে জনোৱা তথ্যমতে যোৱা 5 বছৰতকৈ কিন্তু এই বছৰত মাৰ্ডাৰ কেছ তেওঁলোকে কমিছে বুলি কৈছে কিন্তু কৈছে হয় কিন্তু বাস্তৱ ক্ষেত্ৰত আমি প্ৰায় লগালগে কিন্তু হত্যাকাণ্ডৰ ঘটনা আমি পাই আছো গতিকে আমি বিশ্বাস কৰিবলৈ আচলতে টান পাইছো ইটোৰ পাছত সিটোকৈ হত্যাকাণ্ড সমগ্ৰ অসম জোকাৰি গৈছে আৰু ৰাজ্য চৰকাৰে কোৱা তথ্য অনুসৰি মাত্ৰ 14টাহে মাৰ্ডাৰ কেছ সংঘটিত হৈছে আৰু ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মাই তেওঁৰ পাৰ্চনেল একাউণ্টত লিখিছে যে আৱাৰ কমিটমেণ্ট টু মেকিং আছাম এ ক্ৰাইম ফ্ৰী ষ্টেট ইজ পজিটিভলি মেকিং ষ্ট্ৰাইডছ ইন দ্য ৰাইট ডাইৰেকশ্যন এই ঘটনাটো এই বাক্যটো তেওঁ যে লিখা কথাটো যদি সঁচাকৈ সত্য হয় বা বাস্তৱ ক্ষেত্ৰত যদি অসমত আচলতে এখন ক্ৰাইম ফ্ৰী ষ্টেটলৈ যদি আমাৰ অসমখন ৰূপান্তৰিত হয় আমি আচলতে বিশ্বলৈ ভাল পাওঁ কিন্তু বাস্তৱ ক্ষেত্ৰত সেয়া হয়নে নহয় আচলতে পৰৱৰ্তী পৰ্যায়তহে আমি জানিব পাৰিম যদি এখন দুৰ্নীতিমুক্ত বা ক্ৰাইম ফ্ৰী ষ্টেট কৰিবৰ কাৰণে ৰাজ্য চৰকাৰে যদি কঠোৰ পদক্ষেপ আচলতে হিমন্ত বিশ্ব শৰ্মাই কোৱাৰ দৰে যদি গ্ৰহণ কৰে নিশ্চয়কৈ এদিন অসমখন আন আন ৰাজ্যৰ তুলনাত এখন ক্ৰাইম ফ্ৰী ষ্টেটলৈ ৰূপান্তৰিত হ'ব বুলি আমি আচলতে আশাবাদী কিন্তু সংবাদ মাধ্যমত কিন্তু আমি প্ৰায়ে এই ধৰণৰ হত্যাকাণ্ড আমি প্ৰায়ে শুনিবলৈ পাওঁ সেইটোৱে আচলতে আমাক সকলোকে চমক খুৱাই কি কাৰণত অসমত প্ৰায়ে আচলতে প্ৰতিদিনে বুলি ক'লেও আচলতে ভুল নহয় সমগ্ৰ অসমজুৰি যদি অসমৰ প্ৰেক্ষাপটলৈ চাওঁ হয় যোৰহাট হয় গুৱাহাটী হয় নগাঁও আৰু আজি হৈছে হাজো গতিকে এই ধৰণৰ হত্যাকাণ্ড যে প্ৰায়ে সংঘটিত হৈ থাকে কি কাৰণত হৈছে হয়তো মানুহো আচলতে নিকৃষ্ট মানসিকতাৰ আক্ৰান্ত হৈ পৰিছে মানুহে আচলতে কাজিয়া লগাৰ পাছতে হত্যাৰ পৰ্যায়লৈকে পাইগৈ আচলতে মানুহো নিকৃষ্ট মানসিকতাৰ মানুহৰ আচলতে চৰম অৱনতি বুলি ক'ব পাৰি চৰম মানসিকতাৰ একেবাৰে অৱনতি পৰ্যায়ত উপনীত হৈছে আচলতে আৰক্ষী প্ৰশাসনেও কাম নকৰা বুলি ক'লেও আচলতে ভুল হ'ব কিন্তু মানুহেওতো নিকৃষ্ট মানসিকতাৰ বলি হৈয়ে কাজিয়াখন লগাৰ পাছতে হত্যাৰ দৰে এটা ঘটনা সংঘটিত কৰিবলৈও আচলতে কুণ্ঠাবোধ নকৰে এই ঘটনাটোৱে আপোনালোকে চাওক এজন সহকৰ্মীয়ে ৰিচু বেকাৰী নামৰ প্ৰতিষ্ঠানটোৰ ঘটনাটোৱে আপোনালোকে চাওক এজন সহকৰ্মীয়ে যিজনৰ লগত সদায় একেলগে কাম কৰি থাকে আন এজন সহকৰ্মীয়ে কিন্তু হত্যাৰ দৰে এটা ঘটনা সংঘটিত কৰিবলৈ এবাৰো নাভাবে গতিকে চাওক এয়াই আচলতে মানুহৰ মানসিক অৱস্থা হয়তো ক'ৰবাত আৰক্ষীও ব্যৰ্থ হৈছে হয়তো আমাৰ আইনখন ইমানো কটকটীয়া নহয় যে মানুহে আইনখনক ভয় কৰিব হত্যাৰ দৰে এটা ঘটনা সংঘটিত হোৱাৰ আগত গতিকে বিভিন্ন ধৰণৰ প্ৰশ্ন আছে সেইটো কাৰণে আমি আপোনালোকক কৈছো যে ক্ৰমান্বয়ে অসমত আজি হাজো কালি গুৱাহাটী আগতেও হৈছে যোৰহাট নগাঁও মুঠতে সমগ্ৰ জিলা পৰ্যায়ত যদি আমি বিবেচনা কৰি চাওঁ সমগ্ৰ অসমত এতিয়া ইটোৰ পাছত ইটোকৈ সংঘটিত হয় হত্যাকাণ্ড
আৰু ৰিসু বেকাৰীৰ যিটো ঘটনা হাজোত সংঘটিত হৈছে, সেই যিজন ব্যক্তিজন মৃত হ'ল মানেশ্বৰ ডেকা, তেওঁৰ ঘৰ বাচ্চা জিলাত বুলি জানিব পৰা গৈছে। আৰু পৰিয়ালৰ লোকে জনাইছে যে সন্দেহ প্ৰকাশ কৰিছে ব্যৱসায় প্ৰতিষ্ঠান কৰাৰ স্বত্বাধিকাৰীৰ ওপৰত, কাৰণ স্বত্বাধিকাৰীয়ে মাতি নিছিল তেওঁক ব্যৱসায় প্ৰতিষ্ঠানখনত কাম কৰিবৰ বাবে। আৰু তাৰ পিছতে যিহেতু হত্যাকাণ্ডটো সংঘটিত হৈছিল, গতিকে এই নয়নজ্যোতি ঠাকুৰ এজন স্বত্বাধিকাৰ, তেওঁ মাতাৰ পাছতেই যে হত্যাকাণ্ডটো সংঘটিত হ'ল, গতিকে এই মতা ঘটনাটো আৰু তাৰ পিছতে সংঘটিত এই হত্যাকাণ্ড দুটা ঘটনাৰ মাজত কিবা যোগসূত্ৰ আছে নেকি, সেইটোৱে আছে এতিয়া গুৰুত্বপূৰ্ণ প্ৰশ্ন। আৰু সেই প্ৰশ্নটোৰ ওপৰত ভিত্তি কৰি FIR যিহেতু দাখিল কৰিছে, গতিকে সেই FIRৰ ভিত্তিতে হাজো আৰক্ষীয়ে নয়নজ্যোতি ঠাকুৰীয়াক ইতিমধ্যে সোধ পোছ এটা কৰিছে। ইয়াৰ পাছত কি পৰ্যায় পায়গৈ বা কি কাৰণত দুজন সহকৰ্মীৰ মাজত কাজিয়া লগাৰ পাছতে এজনে আনজনক শৰীৰে মূৰত আঘাত কৰাৰ পিছত হত্যাৰ দৰে এটা ঘটনা সংঘটিত হ'ল, তাৰ পৰৱৰ্তী পৰ্যায়ত আহি যাব। ইতিমধ্যে নয়নজ্যোতি ঠাকুৰীয়াক হাজো আৰক্ষী থানাত সোধপোছ অব্যাহত ৰাখিছে আৰক্ষীয়ে। আৰু ধনজিত ডেকা যিজন হত্যাৰ বলি হ'ল তেওঁ ইতিমধ্যে মৃত হৈছে। আৰু যিজন উপেনকাৰী, যিজন এই সহকৰ্মীজন, যিজনে আচলতে হত্যা কৰিলে, সেই হত্যাকাৰীজন ইতিমধ্যে ঘটনাস্থলীৰ পৰা হত্যা কৰাৰ পাছতেই পলাই গ'ল, গতিকে তেওঁক এতিয়াও আৰক্ষীয়ে কিন্তু কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই। ইয়াৰ পৰৱৰ্তী পৰ্যায়ত যদি কৰায়ত্ব কৰিছে আমি পৰৱৰ্তী পৰ্যায়তহে জানিব পাৰিম। আৰক্ষীয়ে হাজো আৰক্ষী থানাই এতিয়া সম্পূৰ্ণৰূপে সমগ্ৰ ঘটনাটোক চালি জাৰি চাই তদন্ত প্ৰক্ৰিয়া চলাই নিছে বুলি আমি জানিব পাৰিছোঁ। এই যে আমাৰ অসমত হাজো, গুৱাহাটী, নগাঁও, যোৰহাট, যে সমগ্ৰ আচলতে ইটোৰ পাছত সিটোৰ পৰা যে হত্যাকাণ্ড সংঘটিত হৈছে, সমগ্ৰ অসমবাসীক আচলতে চমক পাইছে। এতিয়া অসমত মানুহ সুৰক্ষিত নহয়, কাৰণ অসমত এতিয়া ইটোৰ পাছত সিটোকৈ হত্যাকাণ্ড সংঘটিত, এই বহু প্ৰশ্ন এতিয়া জোকাৰি গৈছে সমগ্ৰ অসমবাসী। চাই থাকক হেচটেগ নিউজ পৰৱৰ্তী পৰ্যায়ৰ বাতৰিলৈ।